হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল পজিটিভ ভাইবছ। আপোনালোকৰ ভাল নিশ্চয়। আপোনালোকে বাৰু ঘৰতে বেছিকৈ ৰৈ যোৱা প্ৰসাদবোৰে কি কৰে, প্ৰসাদৰ এনেকৈ দালি বনাই খায়নে? আজি আপোনালোকলৈ প্ৰসাদৰ দালিৰ ৰেচিপি লৈ আহিছোঁ, গতিকে দেৰি নকৰি আহকচোন চাওঁ ৰেচিপিটো কেনেকৈ বনাওঁ। ৰেচিপিটোৰ বাবে মই লৈছোঁ পিঁয়াজ এটা, নহৰু আদা, অলপ এনেদৰে খুন্দি লৈছোঁ, অলপ গোটাকৈ লৈছোঁ, নৰসিংহ পাত, জলকীয়া এটা আৰু প্ৰসাদৰ বুটমগু এনেদৰে ভালদৰে ধুই তিয়াই উঠাই লৈছোঁ। এইখিনিয়ে হৈছে। মা মচলা বিশেষ ব্যৱহাৰ কৰা নাই, মা মচলা ব্যৱহাৰ নকৰাকৈ বহুত ধুনীয়া লাগে খাবলৈ। এতিয়া প্ৰথমতে মই এই গোটেইখিনি প্ৰেছাৰত দি সিজাই ল'ম। লগত দিছোঁ দুফুটামান নহৰু আৰু আদা আৰু জলকীয়া আৰু নৰসিংহ পাত। নৰসিংহ পাত মই অলপ বইল কৰিম আৰু অলপ তেলত দিম। সোৱাদ অনুসৰি নিমখ দি প্ৰেছাৰৰ ঢাকনিখনেৰে মই দুটা হুইচেল দি এই গোটেইখিনি সিজাই লৈছোঁ। প্ৰেছাৰৰ গেছটো যোৱালৈকে মই ফুৰণ দিয়া সামগ্ৰীখিনি ৰেডি কৰিছোঁ। তাৰ বাবে পিঁয়াজটো মিহি মিহিকৈ কাটি লৈছোঁ আৰু ফুৰণ দিবলৈ নৰসিংহ পাত ব্যৱহাৰ কৰিছোঁ, লগতে আদা নহৰু। আদা নহৰু মই অলপ পিচি থৈছিলোঁ, ধুনীয়া দেখাইছিলোঁ ভিডিঅ'টোত। এতিয়া পেন এখন গৰম কৰি তাত মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম হোৱাত পিঁয়াজ আৰু নৰসিংহ পাতকেইটা দি অলপ সময় ভাজি লৈছোঁ। অলপ সময় ভাজি লোৱাৰ পিছতে হালধি দিছোঁ। হালধিখিনি দি আকৌ ভালদৰে অলপ মিলাই দিছোঁ। পিঁয়াজখিনি ভালদৰে ভাজি হোৱাৰ পিছত থেতেলিয়াই লৈ আদা নহৰুখিনি দি দিছোঁ। এতিয়া এইখিনি অকণ সময় ভাজি ল'ম। গোটেইখিনি ভাজি হোৱাৰ পিছত ইতিমধ্যে বইল কৰি ৰখা বুটমগুখিনি দি দিছোঁ। ইয়াত মই বইল কৰোঁতে যিখিনি পানী ব্যৱহাৰ কৰিছিলোঁ সেইখিনিয়ে দিছোঁ, এক্সট্ৰা পানী এড কৰা নাই। এতিয়া এই গোটেইখিনি উতল আহিবলৈ দিম। এয়া দেখিছে উতল আহিবলৈ লৈছেই। এইটোৱেই আছিল মই আজি আপোনালোকলৈ লৈ অহা প্ৰসাদৰ মুটৰ দালিৰ ৰেচিপি। আপোনালোকে এনেদৰে বনাই খাই চাবচোন। মই ইয়াত একোৱে ব্যৱহাৰ কৰা নাই মচলা, দেখিছে একেবাৰে চিম্পল। এনেদৰে হেলথিকৈ বনাই খাই চাবচোন, খাবলৈ কিন্তু বহুত সোৱাদ লাগে। আপোনালোকে অৱশ্যে ইচ্ছা কৰিলে ইয়াত অমিতা, আলু এনেকুৱা ব্যৱহাৰ কৰিব পাৰে। মই একো ধৰণৰ মচলা লগতে শাক পাচলি ব্যৱহাৰ নকৰাকৈ ৰেচিপিটো বনাইছোঁ। আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা পালে মোক কমেণ্টত জনাবচোন। আৰু ৰেচিপিটো যদি চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।